Hello guys, welcome back to my YouTube channel. আখা গৰিছো হকলে ভালে আছে বুলি আৰু মোৰ মাত্ৰ অকমান আপোনালোকে বেলেগ পাইছে কাৰণ মই কমলাগতি উঠিছো ফ্রেশ হলো আৰু উঠি পিনে মই বেলকনিত বহি আছো মানে আজি ওয়েদারটো বহুত ধুনিয়া ৰাতিপুৱা বৰষুণ আহিছিল আৰু ইতিয়া চাৰিওপিনে ইমান ভাল লাগি আছে চাই পিনে তো ভাবিলোঁ ইয়াতে অকণমান বহি দিওঁ অকণমান মানে মই বহি দিলোঁ 20 মিনিটমান আৰু এতিয়া মই উঠিব লাগে মোৰ কাম আছে মই ক'ত যাব লাগিব চ' মই যাওঁ ব্ৰেকফাষ্ট ৰেডি কৰোঁ তাৰে আগতে মই আপোনালোকক দেখাওঁ মই মোৰ গাৰ্ডেনখনৰ আপডেট আপোনালোকক দিব পৰা নাই বহুদিন হৈ গ'ল মই একেবাৰে ইউটিউবত নিজক টাইম দিব পৰা নাছিলোঁ চ' আজি ভাবিলোঁ নাই মই এটা ব্লগ বনাব লাগে চ' ৰাতিপুৱা উঠিয়ে কেমেৰাটো আজি ৰাতিপুৱা হাতত ল'লোঁ আৰু আজি মই আপোনালোকক দেখাম এতিয়ালৈ মোৰ কি কি বস্তু খাব লগা হৈছে মই আজি দেখাম যেনেকৈ বিনটো খাব লগা হৈছে আৰু মই যিহেতু সময় পোৱা নাছিলোঁ সেইটো কাৰণে মই জাষ্ট এটা ক্লিপ ৰাখি ধৰিছিলোঁ এতিয়া মই বিন গছৰ পৰা ছিঙিছিলোঁ চ' সেইটো মই আজি এড কৰি দিম তাৰ আৰু তাৰপিছত মোৰ আৰু এটা বস্তু খাব লগা হৈছে সেইটো হৈছে ভেন্দি আৰু মই চোৱাই নাছিলোঁ ৰাতিপুৱা যেতিয়া চাইছোঁ আচৰিত লাগিছে ভেন্দি ডাঙৰ হৈছে বস্তুবোৰ যিহেতু মই বহুত গছ লগোৱা নাছিলোঁ এডাল দুডালহে আছিল সেইটো কাৰণে মানে পাতল পাতলকৈ লাগি আছে এনেকুৱা নহয় যে একেবাৰে চব মানে ছেম চাইজ হৈছে এনেকুৱা নহয় চ' যিয়ে হওক এতিয়া মই আপোনালোকক দেখাওঁ আৰু মই নতুনকৈ আৰু এটা বস্তু লগাইছোঁ কিন্তু এতিয়ালৈ মানে প্ৰপাৰলি মই লগোৱা নাই জাষ্ট ছিডবোৰ দিছিলোঁ আৰু হৈছে আৰু সেইটো হৈছে কেপচিকাম চ' দেখাওঁ মই আপোনালোকক কি কি কৰি আছোঁ ইমান বকি আপোনালোকে মোৰটো নাখাওঁ ইয়াত আছিলোঁ বহি আৰু ইপিনে মোৰ নৰসিংহৰাই ফাইনেলি বাচিল আৰু ধুনীয়া হৈ আহিছে দেখিবলৈ মই পানী চানি একোৱেই দিবলৈ সময় পোৱা নাই আজি এসপ্তাহ হ'ব এনেকৈ আছে আৰু বিনডাল কিবা হ'ল ছাডেনলি ঠিকেই আছিলে পাতবোৰ এতিয়া মৰিবলৈ ধৰিছে কিবা হ'ল কাৰণটো বুজি নাপালোঁ কৈছে বিনছবোৰ আহিছে এনেকৈ লাগি বহুত ধুনীয়া হৈছে কিন্তু কি ক'ম আৰু গছডাল মৰিব ধৰিছে সেইটো আপোনালোকে দেখিছে মই জুম কৰি দেখাইছোঁ সেইটো হৈছে কেপচিকাম এবাৰ মই কেপচিকাম লগালোঁ সেইটো তাতে আছে ৰেড আৰু য়েল্ল' কেপচিকামটো বাকী সেইটো এড কৰি যাওঁ বুলি আপোনালোকক দেখাওঁ আৰু আৰু এটা বস্তু মই এড কৰিছোঁ ঘৰত সেইটো হৈছে আমি এটা নতুন বস্তু আনিছোঁ আপোনাক দেখাইছোঁ বস্তুটো হৈছে এইটো আমি যোৱাকালি এইটো মাছ আনিলোঁ আৰু এইটো বেটা ফিচ বুলি কয় মিটো বহুত ভাল পায় সি মানে এইবোৰ বস্তু বহুত ভাল পায় দেখিবলৈ বহুত ধুনীয়া কিন্তু মাছটো এতিয়ালৈ আমি নাম দিয়া নাই দেউতাই নামটো ভাবিবলৈ সময় পোৱা নাই নামটো পিছত দিম বাৰু মই আহি গ'লে এইটো বেলকনি আৰু তাৰে আগতে মই আপোনালোকক এবাৰ ভিউটো দেখাম ইমান ধুনীয়া ইমান ধুনীয়া লাগিছে আজি ৱেডাৰটো বহুত ধুনীয়া হয় এইখন গাৰ্ডেনৰ অৱস্থা একেবাৰে বেয়া কি ক'ম মোৰ তিয়ডাল এনেকুৱা হৈছে চাৰিওপিনে এনেকৈ বগাই আহিছে য'ত যেনেকৈ পাইছে আৰু নিমুডাল সেনেকৈ ডাঙৰ হৈছে বাকী তিয়ডালৰ এটা প্ৰব্লেম হ'ল নে এনেকুৱাই হয় মই নাজানো তিয়ডাল যেনেকুৱাই হওক এটা ভাল খবৰ সেইটো হৈছে মোৰ ফাৰ্ষ্ট তিয় লাগি গ'ল এইটো এইটো মোৰ ফাৰ্ষ্ট তিয় আহি গৈছে এটা আৰু ভাল খবৰ মোৰ ভেন্দি এটা দুটা তিনিটা এই তিনিটা মানে খাব পৰা হৈছে বাকী চব আহি আছে এইবোৰ এনেকৈ সাজি পিনি আহি আছে এইটো কালি পৰহিলৈ হৈ যাব
বহু জলদি জলদি ডাঙর হয়। এইটা তো বুড়াই হয়ে গেল, এইটা বুড়াই হয়ে গেল, এইডাল কাটিব লাগিব। মৃত্যুক দেখাও তার কষ্টর ফল চোয়া বিন নিগিব। মেহনত রঙ লাগি মতলব হৈ গল মোর ব্রেকফাস্ট রেডি। আর মই আজি বনাইছো ব্রেকফাস্টত পোহা আর চা। সো এতিয়া মই ব্রেকফাস্ট করি দাও। মই ব্রেকফাস্ট করার আগতে তাক দিল তার খাদ্য, আর তার খাদ্যটো হৈছে এইটো দিব লাগিব মাত্র এটা। সো মই রেডি হৈ গলো কোর্ট যাবলৈ। আর বাহিরত বরষুণ, এইখানে সদায় মানে এনেকা হয়েছে যে মানে অফিস টাইম আর সেইখানে সময়তে সদায় বরষুণটো আহে। তাই গৈ থাকিব মোক ভিডিও বনাব দিছে। আৰু গুচি আহিল। আৰু ৰিমিৰ এইটো নতুন লোহা, তাই মানে চুলিখিনি ষ্ট্ৰেইট কৰিছে, ভাল লাগিছেনে কমেণ্টত জনাব। আজি মানে আমাৰ দেউতাৰে বেছি তেনেকুৱা কাম শেষ হৈ গ'ল। আমাৰ মেটাৰ শেষ মানে এটাই বাজিব হৈছে, এইখিনি টাইম দিয়া, এইখিনি টাইম আমি আমি মানে মস্তি কৰিব পাৰোঁ আৰু ন। এতিয়া কেইটামান ফটো উঠিলোঁ আমি ইয়াতে। এইটো হৈছে আমাৰ হাইকোৰ্টৰ নতুন মানে নতুন নহয় আণ্ডাৰগ্ৰাউণ্ড বনাইছে এনেকৈ মানে হাইকোৰ্টৰ পৰা অল্ড বিল্ডিঙলৈ মানে এনেকৈ যাব পাৰি, যোনটো বহুত ভাল হৈছে। কাৰণ আমাৰ মানে দৌৰা দৌৰি হৈ থাকে মেইন ৰাস্তাৰে, এতিয়া টেনচন নাই, এনেকৈ এনেকৈ যাব লাগে, এনেকৈ এটা এনেকৈ এটা ইয়াতো লিফ্টো আছে যদি কোনোবাৰ প্ৰব্লেম মানে সেইটোৱে সকলো এক্সেলেটৰত কমফৰ্টেবল নহয়, চ' লিফ্টটো সেইটো কাৰণে দিয়া হৈছে। আৰু আমি কি এতিয়া হেৰি যাম, এনেই আকৌ ঘূৰি আহিম আমি, এতিয়া অৰ্গেলিং যাম নাটক ঘূৰি আহিম আমি আপোনালোকক দেখাবৰ কাৰণে মানে আহিলোঁ। ব'লা তুমি যোৱা মই ফটো উঠাম। আমি লাঞ্চ কৰি পিনে এতিয়া দেউতাই আমাৰ দেউতাৰ ফেভৰেট জেগাত আড্ডা দি আছো। ইয়াতে আধা ঘণ্টামান হ'ল, বহুত বকিব। আমি দেউতা অকলে, সিহঁতে কোনেও নাই। এতিয়া আমি যাব ওলাইছোঁ আৰু মোৰ গাড়ীখন আছে ভিতৰত, ৰিমি চাইড কৰি আছে গাড়ী। তাৰ আগতে এইখিনি খাই লওঁ, দেৰি হ'ব এতিয়া খাই থাকিলে, হাত চাতো ধোৱা নাই, এনেকৈহে মুখত লৈ লোৱা, চোৱা খোৱা। এতিয়া আমি দুয়োটাই গৈ আছোঁ আৰু ৰিমি আমি দুয়োটাই আহিলোঁ। ৰিমিৰ চেম্বাৰ মানে ৰিমিৰ গাড়ীখন থৈ গৈছিল, চ' তাই গাড়ীখন ল'লে এতিয়া আমি দুয়োটা ইয়াৰে পৰা যাম। ঘৰ আহি পালোঁ। বাহিৰৰ ইমান গৰম, ৰাতিপুৱা বতৰটো বেলেগ, এতিয়া বেলেগ।
বতৰৰ মানে বিশ্বাস নাই আৰু মিটু কি কৰি আছে কি কৰি আছা এ কোন স্কেচ কৰিছ বৰ্ডিন মুৰত কি কৰি আছা কাক পাপাক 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 আৰু বগাই দে কোড ষ্টাৰ্ট হৈছে ৱাও মজা মই আপোনালোকক এটা মানে নজনা কথা জনাওঁ মিটু স্কেচিঙত বহুত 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 বেছিয়ে ভাল হয় আৰু এইটো মানে তাৰ সৰুৰ পৰাই মানে এই টেলেণ্টটো আছে আৰু আজিকালি ফ্ৰী টাইমত সি এইবোৰ কাম মানে মানে তাৰ ভাল লগা কামবোৰ সি কৰে আৰু স্কেচিং কৰা প্লাছ আৰু কিবা কিবি আছে মই আপোনালোকৰ লগত লাহে লাহে শ্বেয়াৰ কৰিম এতিয়া বহুত গৰম লাগিছে মই পুতুকে কাপোৰটো চেঞ্জ কৰি আহোঁ এই কোটটোৱে খাই পেলাই ইমান গৰম বাহিৰত ইমান ৰ'দ এই ব্লগটো মই ইয়াতে খতম কৰিম আশা কৰিছোঁ আপোনালোকে মোৰ এই ব্লগটো চাই ভাল পাইছে আৰু ভাল পাইছে যদি আপোনালোকে জানে কি কৰিব লাগিব লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব আৰু মই আপোনালোকক আন এটা ব্লগত লগ কৰিম বাই গাইজ।